নমস্কাৰ, লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম। আজি কথা পাতিব লৈছোঁ যে মুৰ্গী গৰম দিনত, গৰম যেতিয়া দিনৰ ভাগত গৰম বৃদ্ধি হৈ যায় তেতিয়া আপোনাৰ মুৰ্গীখিনি কেলৈ মৰি যায় বা কি কি কাৰণ হয় বা কেনেকৈ বচাব পাৰিব, কেনেকৈ আপোনাৰ মুৰ্গীৰ আপোনাৰ গৰমটো কমাব পাৰিব, সেইখিনি আপুনি আজি জানিব এই ভিডিঅ'টোৰ জৰিয়তে। তেতিয়াহ'লে আৰম্ভ কৰোঁ যে মুৰ্গী যিখিনি আপোনাৰ গৰমত মৰে সেইখিনি আপুনি ৰখাবলৈ পাৰিব যদিহে আপুনি মুৰ্গীৰ ভিতৰুৱা যিখিনি আভ্যন্তৰীণ অংগ আছে সেইখিনি বা ইণ্টাৰনেল অৰ্গেনছ আছে সেইখিনি কেনেকৈ ঠাণ্ডা কৰিব লাগে বা সেইখিনি কেনেকৈ ভালকৈ ৰাখিব লাগে সেইখিনি যদি গম পায় তেন্তে মুৰ্গী গৰমৰ পৰা যি হাৰায় আপোনাৰ হিট ষ্ট্ৰ'ক হৈ গ'ল বা আপোনাৰ গৰমৰ কাৰণে মৰা দেখা যায় সেইটো ডিহাইড্ৰেশ্যনৰ কাৰণে সেইটো আপুনি বচাব পাৰিব। মুৰ্গীৰ শৰীৰত যেতিয়াই আপোনাৰ বাহিৰত গৰম বৃদ্ধি হয় তেতিয়া মুৰ্গী শৰীৰতো লাহে লাহে আভ্যন্তৰীণ অংগবোৰ আপোনাৰ গৰম হ'বলৈ আৰম্ভ কৰে। যদিহে মুৰ্গীয়ে নিজৰ গাটো আপোনাৰ সেই সময়ৰ ভিতৰতে আপোনাৰ ঠাণ্ডা কৰিব নোৱাৰে বা আপোনাৰ বাহিৰৰ কিবা পানীৰ লগত মিক্স কৰিয়ে হওক বা পানীয়ে নোপোৱা হৈ যায় বা পানী গৰমৰ কাৰণে নাখায় সেইকাৰণেও আপোনাৰ বৃদ্ধি হ'ব পাৰে। সেনেকৈ যদি আপোনাৰ ঠাণ্ডা কৰিব নোৱাৰে তেন্তে আপোনাৰ প্ৰথমতে কি হ'ব, মুৰ্গী আপোনাৰ তেজ গোট মাৰিব, তাৰপিছত লিভাৰ ফাটিব, তাৰপিছতে আপোনাৰ তাৰপিছতে মুৰ্গীটো মৰি থাকিব। তাৰ লগতে আপুনি দেখা পাব যে মুৰ্গীটো যেতিয়া মৰিব আপোনাৰ ভিতৰত তেজ গোট মৰা আৰু আপোনাৰ যোনটো মুৰ্গীৰ কলিজাটো আছে সেইটো বন্ধ হৈ যায়। সেইটো কাৰণে আপোনাৰ মুৰ্গী মৰ্টেলিটি বেছিকৈ দেখা যায় গৰমৰ কাৰণে। যদিহে আপোনাৰ বাহিৰাকৈ আপোনাৰ একো বস্তু মুৰ্গীক দিয়া নাযায়, ঠাণ্ডা পানী নহওক কিয় তাৰ লগত কি কি মিক্স কৰিব লাগে সেইখিনি দিয়া নাযায়। যদি যিবোৰ মুৰ্গী আপোনাৰ হিট ষ্ট্ৰেছত মৰে সেইখিনি আপোনাৰ প্ৰায়ভাগেই দেখা যায় লিভাৰটো ফাটি যোৱা দেখা যায়। এই আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যে আপোনাৰ সকলোকে সস্তীয়া ভিটামিন চিৰ কি কি উৎস আছে, তাৰপিছত কেনেকৈ আপোনাৰ মুৰ্গীৰ লিভাৰটো ৰক্ষা কৰিব আৰু লগতে কেনেকৈ মুৰ্গী এটা আপোনাৰ ঠাণ্ডা কৰি ৰাখিব ভিতৰৰ অংগ প্ৰত্যংগবোৰ, সেয়া বিষয়ে আজি আলোচনা কৰিম। প্ৰথম বস্তুটো হ'ল যে যোনটো আপোনাৰ সকলো ঘৰতে উপলব্ধ সেইটো হৈছে পিঁয়াজ। পিঁয়াজে আপোনাৰ মুৰ্গী কি কৰে, এটা প্ৰিবায়'টিক হিচাপে কাম কৰে, ইমিউন বুষ্টাৰ হিচাপে কাম কৰে বা আৰু শৰীৰত যিখিনি আপোনাৰ বেয়া পদাৰ্থ বা টক্সিনছ জমা হৈছে সেইখিনি আপোনাৰ বাহিৰত উলিয়াবলৈ সহায় কৰে, যেনে ডিটক্সিফিকেশ্যন কৰে। আৰু পিঁয়াজ আপুনি কেনেকৈ ব্যৱহাৰ কৰিব, পিঁয়াজ আপুনি 1 লিটাৰ পানীত, আপুনি 5 গ্ৰাম পিঁয়াজ যদিহে পানীত দিয়ে তেন্তে 1 লিটাৰ পানীত 5 গ্ৰাম পিঁয়াজৰ ৰস উলিয়াই পেলাই মিহলাব পাৰে দিনৰ ভাগত 4 দিনৰ কাৰণে। আৰু যদি দানাৰ লগত দিম বুলি বিচাৰিছে তেন্তে 1 কেজি দানাৰ লগত 5 গ্ৰাম পিঁয়াজৰ ৰস মিলাই পেলাই 4 দিনৰ কাৰণে দিনৰ ভাগত দিব পাৰে। আৰু 2 নম্বৰতে হৈছে যে আমাৰ যিটো সকলোৱে ঘৰতে থাকেই আপোনাৰ পুদিনা। পুদিনাটো আপোনাৰ লিভাৰ ৰক্ষা কৰে, তাৰপিছত মুৰ্গী শৰীৰৰ যিটো উষ্ণতা সেইটো আপোনাৰ কমাবলৈ সহায় কৰে আৰু মুৰ্গী যোনটো হজম শক্তি সেইটো বৃদ্ধি কৰে যথেষ্ট। আৰু সেইটো কেনেকৈ দিব, পুদিনা 1 লিটাৰ পানীত আপোনাৰ 5 গ্ৰাম পুদিনা পিচি পেলাই তাৰ ৰস উলিয়াই গোটেইখিনি আপোনাৰ পানীৰ লগত মিক্স কৰি দিব পাৰে। আৰু যিখিনিৰ আপোনাৰ অলপমান সৰহ সংখ্যকে মুৰ্গী পোহে সেইখিনি আপোনাৰ লিভাৰ টনিক দিব পাৰে বা আপোনাৰ তাৰ লগতে যদি সেইটো নাপায় তেন্তে আপুনি দিব পাৰে যে কপাৰ সালফেটৰ লগত ভিনেগাৰ মিক্স কৰি। কেনেকৈ মিক্স কৰিব, 50 কেজি আপোনাৰ এবেগত সাধাৰণতে 50 কেজিয়ে থাকে এবেগ দানা বেগত, তাতে আপুনি 8 গ্ৰাম কপাৰ সালফেট আৰু লগতে 200 মিলিলিটাৰ ভিনেগাৰ মিক্স কৰি পেলাই দুইটাৰ সমানে দুইটা যিমানটো কোৱা হৈছে সিমানটো মিক্স কৰি আপোনাৰ গোটেই দানা 50 কেজি দানা বেগত স্প্ৰে কৰিব পাৰে, নহ'লে আপুনি এনেকৈ ভালকৈ ছটিয়াই ভালকৈ সানি পেলাই দিব পাৰে। তাৰপিছত আপোনাৰ 3 নম্বৰটো হৈ গ'ল যে আপোনাৰ নেমু। নেমু আপোনাৰ যথেষ্ট সহায় কৰে মুৰ্গীৰ শৰীৰৰ উষ্ণতা কমাবলৈ, লগতে ডিহাইড্ৰেশ্যনৰ পৰা বচাবলৈও যথেষ্ট সহায় কৰে। আপুনি কি কৰিব, দুপৰীয়া যেতিয়া গৰম বৃদ্ধি হ'ব তেতিয়া আপোনাৰ যোনটো পানীৰ বাচন আপোনাৰ ভালকৈ ধুই পেলাই তাতে ঠাণ্ডা পানী দি পেলাই, ঠাণ্ডা পানী মানে নৰ্মেল পানীটো দিলেও হ'ব। তাৰ লগতে আপোনাৰ 1 লিটাৰ পানীত আপোনাৰ যোনটো সৰু নেমু থাকে, সৰু নেমু হ'লে এফাল দিলেই হ'ল বা কাজি নেমু হ'লে এডোখৰ দিলেই হ'ল, সেইটো চেপি পেলাই ধুনীয়াকৈ তাৰ লগত আপুনি নিমখ অকণমান বা নিমখ আৰু লগতে অকণমান চেনি দিলেও দিব পাৰে, নিদিলেও কথা নাই, নেমু আৰু নিমখ মিক্স কৰি পেলাই মুৰ্গীক দি দিব পাৰে, যাৰ নেকি কাৰণে মুৰ্গীৰ শৰীৰৰ যি উষ্ণতা বৃদ্ধি হৈ থকা উষ্ণতা আৰু
পিয়াহ লাগি থকাৰ যিটো কাৰণটো সেইটো নষ্ট হৈ যায়, যাৰ কাৰণে মুৰ্গী আপোনাৰ যি লিভাৰ ফাটি মৰে বা তেজ জমা হৈ পেলাই আপোনাৰ হিট ষ্ট্ৰোক হয় বা আপোনাৰ হাৰ্ট এটেক হয় সেইখিনিৰ পৰা যথেষ্ট আপোনাৰ ৰক্ষা পোৱা যায়। আজিৰ ভিডিঅ'টো ইমানেই, যদি চাই পেলাই ভাল পাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।